বিদ্য মানৱ মনৰ তৃপ্তি। তাৰ ৰশ্মিৰ পোহৰত কাম কৰি মানুহে ধন মান আৰু যশস্যা লাভ কৰে। বিদ্যাই আন্ধাৰ কাটি মন ফৰকাল নকৰিলে মানুহে তাৰ ক্ষমতা লগাবলৈ ঠাই দেখা নাপায়। লিখনি থাকিলেও খনিকৰে আন্ধাৰত চিত্ৰ আঁকিব নোৱাৰে। বিদ্যাৰে মন পোহৰাই নল'লে সংসাৰত কৰ্ম কৰিবলৈ সুচল নহয়। এতেকে উদ্গতি পথত যাত্ৰা কৰিবৰ আগেয়ে বিদ্যা যুগুত কৰি লোৱা উচিত। এই মহান উদ্ধৃতিটো হৈছে 1919 চনৰ অসম সাহিত্য সভাৰ বৰপেটা অধিৱেশনৰ প্ৰধান সম্পাদক সত্যনাথ বৰাৰ। সত্যনাথ বৰাৰ জন্ম হৈছিল 1860 চনত। তেখেত আছিল একাধাৰে প্ৰবন্ধকাৰ, শিক্ষাবিদ তথা আইনী বিশেষজ্ঞ। সত্যনাথ বৰাৰ পিতৃৰ নাম আছিল দয়ানাথ বৰা আৰু মাতৃ আছিল অময়া বৰা। 1881 চনত এণ্ট্ৰেন্স পৰীক্ষাত উত্তীৰ্ণ হয় সত্যনাথ বৰা। তাৰ পাছত উচ্চ শিক্ষা গ্ৰহণৰ বাবে কলিকতালৈ গমন কৰে। তাৰে চিটি কলেজৰ পৰা FA পৰীক্ষাত উত্তীৰ্ণ হয়। পৰৱৰ্তী সময়ত 1886 চনত স্নাতক ডিগ্ৰী আৰু 1899 চনত আইন পৰীক্ষাত উত্তীৰ্ণ হয় সত্যনাথ বৰা। শিক্ষা শেষ কৰি সত্যনাথ বৰা গুৱাহাটীলৈ উভতি আহি কৰ্মজীৱন আৰম্ভ কৰে ওকালতিৰে। কলিকতাত থকা অৱস্থাত জোনাকী আলোচনীৰ জৰিয়তে অসমীয়া ভাষা সাহিত্যৰ ক্ষেত্ৰখনলৈ বৰঙণি আগবঢ়াইছিল সত্যনাথ বৰাই। উল্লেখ্য যে সত্যনাথ বৰা আসাম এছ'চিয়েশ্যনৰ লগতো ঘনিষ্ঠভাৱে জড়িত হৈ আছিল। 1919 চনত অসম সাহিত্য সভাৰ বৰপেটা অধিৱেশনত প্ৰধান সম্পাদক ৰূপে নিৰ্বাচিত হৈছিল সত্যনাথ বৰা। 1882 চনত তেখেতৰ প্ৰথমখন গ্ৰন্থ গীতাৱলী প্ৰকাশ হৈছিল। এই গীতাৱলী হৈছে আধুনিক অসমীয়া ভাষাত ৰচিত প্ৰথমখন গীতৰ পুথি। সাহিত্য বিচাৰ, আকাশ ৰহস্য, সাৰথি, বহল ব্যাকৰণ, কেন্দ্ৰ সভা, চিন্তাকলি আদি হৈছে তেখেতৰ আন আন উল্লেখযোগ্য গ্ৰন্থ। 1925 চনৰ 13 ডিচেম্বৰত শেষ নিশ্বাস ত্যাগ কৰে সত্যনাথ বৰাই। অসমীয়া ভাষা সাহিত্যৰ উন্নতিৰ ক্ষেত্ৰত তেখেতে যি অৱদান আগবঢ়াই থৈ গৈছে সেয়া চিৰকালে অসমীয়াৰ বুকুত চিৰ উজ্জীৱিত হৈ থাকিব। আজিৰ চিৰস্মৰণীয়ত আমি শ্ৰদ্ধাৰে সোঁৱৰিছোঁ সত্যনাথ বৰাক।